নমস্কাৰ সকলোলৈকে পুনৰ স্বাগতম জনালোঁ আপোনালোকক নতুন এটা ভিডিঅ'লৈ এয়া ৰাতিয়ে পঠিয়াই দিছোঁ আজি ল'ৰা দেউতাকৰ ওচৰলৈ মই মাহঁতৰ ঘৰতে থাকিলোঁ আজি ল'ৰাক মানে বিশেষ এটা কাৰণতে পঠিয়াই দিছোঁ যিহেতু মই ৰাতিপুৱাই ৰাতিপুৱা নহওঁতে মানে আন্ধাৰতে আমি বঙাই গুৱাহাটী যাব লাগিব চাওকচোন বঙাইগাঁওহে আহে যিহেতুকে আমি এনেকৈ ক'ৰবাত গ'লে বঙাইগাঁৱলৈকে যাওঁ সেইকাৰণে মানে মুখত বঙাইগাঁও শব্দটোহে আহিছে বাৰু আমি মা আৰু মই মানে গুৱাহাটী যাম সেয়েহে ল'ৰাক ৰাতিয়ে পঠিয়াই দিছোঁ সি আকৌ ৰাতিপুৱা শুৱাৰ পৰা উঠি মোক যদি নেদেখে আকৌ কান্দিব নহয়নে সেইকাৰণে ৰাতিয়ে পঠিয়াই দিলোঁ সেয়া বাচন্তি দুখন দেখুৱাই দিছোঁ আৰু এইফালে মা মোবাইল চাৰ্জ দিছে মা মানে অকণমান বেছি এডভান্স ৰাতিপুৱা যাব কিন্তু ৰাতিয়ে চাৰ্জ তাৰ্জ দি কৰি আজৰি মই সেয়া গাড়ী লগ কৰি পেলাই এয়া ভিতৰলৈ আহিছোঁ ইফালে টিকলি আৰু মাকো শুব লৈছে ল'ৰাক যদিও পঠিয়াই দিলোঁ মনটো আকৌ ভাল লগা নাই যিমানে যি নহওক ল'ৰা ছোৱালী থাকিলেহে ঘৰখন ভাল লাগে নহয়নে থাকিলেও দুষ্ট কৰি থাকে যিহেতু ৰাতিপুৱা সোনকালে উঠিব লাগিব সেয়ে সোনকালে শুই গ'লোঁ আৰু এয়া একদম ৰাতিপুৱাহে আপোনালোকক আকৌ ভিডিঅ' কৰি দেখুৱাইছোঁ এতিয়া বাদ দিছে এয়া দুটা আঠচল্লিছ এয়া মাৰ মোবাইলতে আপোনালোকক দেখুৱাই দিছোঁ টাইমটো আমাৰ গাড়ী মানে চাৰে তিনিটা চাৰিটামানত আহিব তো আমি তেতিয়াই ৰেডি হ'ব লাগিব যদিও চাৰে তিনিটা বুলি কৈছোঁ বাৰু কিন্তু দেৰিয়ে হ'ল বাৰু চাৰিটা পাঁচ দহতে গ'লোঁ এতিয়া গা পা ধুই কৰি ৰেডি হওঁগৈ পিছত আপোনালোকক আকৌ দেখুৱাই আছোঁ এতিয়া বাজিছে চাৰিটালৈ বিছ মিনিট আছে ওলাই কৰিব আজৰি হ'লোঁ ৰৈ আছোঁ গাড়ী অহা নাই কাৰণে গাড়ী আহিলে মানে আমালৈ ফোন কৰিব সেইকাৰণে আমি এয়া ৰৈ আছোঁ ইফালে মাও মোক কিবা কৈ আছে কেনেকুৱা লাগিছে জনাব দেই কুৰ্তাটো বিহুত বাইদেউ এগৰাকীয়ে গিফ্ট কৰিছিলে আৰু এইফালে আমি ৰেডি হ'লোঁ যাবলৈ একদম মানে কিবা কিনি লাগি আছে সোনকালে উঠিয়েই বেয়া পাওঁ তাতে আজি আকৌ ৰাতিয়ে উঠিছোঁ আৰু ৰাতি সাৰ পায়ো আছোঁ বাৰে বাৰে এফালে গাড়ীত উঠি ল'লোঁ উঠা মানে অথনিয়ে উঠিলোঁ বাৰু কিন্তু আন্ধাৰ হৈ থকাৰ কাৰণে ভিডিঅ' কৰা নাছিলোঁ অকণমান পোহৰহঁতে ভিডিঅ' কৰি দেখাইছোঁ আমাৰ ঘৰৰ পৰা মেইন ৰাস্তালৈ অকণমান আহিব লাগে তেওঁলোক এখন পাৰ হ'ব লাগে যিহেতু আন্ধাৰ হৈ আছিলে আৰু তেতিয়া চাৰিটা বাজিছে মোৰ যে এনেকুৱা ভয় লাগিছিল নহয় মই হনুমান চালিচা শুনি শুনি আহিলোঁ এইফালে আপোনালোকক মই আই এছ বি টি অকণমান দেখুৱাই দিলোঁ আমি সাতটামান বজাত পালোঁহি এয়া আহিলোঁ আমি দাদা ৰুমলৈ তাতে মিগি চিগি খাই কৰি পেলাই মা আৰু মই আকৌ চিটি বাছত এয়া ওলালোঁ আমি আচলতে আহিছিলোঁ ক'লৈনো একে ভিডিঅ'টো শেষত জনাই আছোঁ তাৰপিছত কামখিনি হোৱাৰ পিছত কামটো বৰ ছাকচেছ হ'ল বাৰু আহি কৰি আমি আহিলোঁ পল্টন বজাৰত মোৰে জিদ আছিলে যে আমি ট্ৰেইনত যাম মোৰ মানে ট্ৰেইন জাৰ্ণি কৰি ভাল লাগে সেইকাৰণে মাকৰ ৰেষ্ট লৈছে তাৰপিছত আমি পল্টন বজাৰতে অকণমান বজাৰ চজাৰ কৰিলোঁ বাহিৰতে মাৰ্কেটখন দেখিবলৈ মানে বিৰাট ভাল লাগে মানে অলপমান ৰিজনেবল প্ৰাইচতে বহুত বস্তু পোৱা যায় সেয়েহে খুচুৰা খুচুৰিকৈ ভালেকেইটা বজাৰ কৰা হ'ল ফাইনেলি এয়া ট্ৰেইন আহিলে আহি একদম ঘৰ পালোহি একেবাৰে শেষৰখিনিহে দেখুৱাইছোঁ আৰু মানে বহুত ভাগৰ লাগিছে তাৰপিছত এয়া ষ্টেচনৰ পৰা আকৌ এয়া আহি আছোঁ মানুহজনে আনিব বিচাৰিছিলে মই বোলো আমাৰ গাঁৱৰ মানুহো পালোঁ আমি সেয়েহে খোজকাঢ়িয়ে গুচি যাম দিয়া মই আগে আগে আৰু মাৰ পিছত এয়া কথা পাতি পাতি আহি আছে আহি পেলাই ল'ৰাহঁতক এয়া উলিয়াই দিলোঁ সিহঁতৰ খেলনা বস্তু সিহঁতলৈ এয়া সৰু সৰু বেলনা লৈ আহিছোঁ চাওকচোন কিমান মৰম লাগিছে আমি যেতিয়াই মানে ৰুটি বনাওঁ আমি যেতিয়া ৰুটি বনাওঁ সিহঁতে সদায় মানে বিচাৰি থাকে মানে আমিও বেলিম দিয়াচোন বিশেষকৈ ছোৱালীজনীয়ে যে বেছি আৰু তাইক দেখি পেলাই মোৰ ল'ৰা এনেই আৰু ওপৰতে তাৰপিছত এয়া ল'ৰাই বেলিছে দেখিছে ছোৱালীয়ে ধুনীয়া বেলিছে দেই খুব ফূৰ্তি আৰু সিহঁতৰ বেলনা দুখন পাই আহি পোৱাৰ লগে লগে মানে আইতাকক মানে খাটনি ধৰিছে আৰু বনাই দিয়া ৰুটি বনাই দিয়া তাৰপিছত সেয়া মায়ে গা ধুই বিচনা সেইকাৰণে মই একে চিধা বিচনাথে সেইফালে বৈ আকৌ মাংস বনাই আছে মানুহজনে আহোঁতে মাংস লৈয়ে আহিছে আমি গৈছিলোঁ পাণ্ডু এছ বি আই ব্ৰাঞ্চত মাৰ অলপমান পইচা হোল্ড হৈ আছিলে প্ৰথমে আমি জনা নাছিলোঁ আমি কিবা কাটিছে বুলি ভাবি আছিলোঁ কিন্তু পিছত মই আমি যেতিয়া এছ বি আই কাষ্টমাৰ কেয়াৰক ফোন কৰিলোঁ তেতিয়া গম পালোঁ যে ফিফটিন থাউজেণ্ড এটা মানে হোল্ড হৈ আছিলে সেইটোকে উলিয়াব গ'লোঁ আৰু ফাইনেলি ওলালোঁ বাৰু আজিৰ ভিডিঅ'টো ইমানেই আছিলে কেনেকুৱা পালে জনাব দেই সকলোৱে